ছোৱালীক 21 বছৰ বয়সলৈকে কেনেকৈ খোৱাম? 18 বছৰত যদিহে ভুতিব পাৰে বিয়া কিয় কৰিব নোৱাৰে? বিবাহৰ বয়স 21 বছৰলৈ বৃদ্ধি হলে বৃদ্ধি হ'ব ধৰ্ষণৰ দৰে জঘন্য অপৰাধ। পিছে এই কথা আমি কোৱা নাই, এই কথা পশ্চিম অসমৰ সংখ্যালঘু অধ্যুষিত অঞ্চলৰ জনসাধাৰণৰ। কেন্দ্ৰই বৃদ্ধি কৰিব বিচাৰে ছোৱালীৰ বিবাহৰ বয়স। ছোৱালীৰ বিবাহৰ বয়স আগৰ 18 বছৰৰ ঠাইত 21 বছৰলৈ বৃদ্ধি কৰিব বিচাৰে কেন্দ্ৰ চৰকাৰে। কিন্তু শেহতীয়াকৈ সংসদত এই বিধেয়কখন উত্থাপন হোৱাৰ পিছতে সংখ্যালঘু অধ্যুষিত অঞ্চলৰ লোকসকলে কৰিছে তীব্ৰ বিৰোধিতা। শুনক বৰপেটাৰ কলগাছি অঞ্চলৰ এই মহিলাগৰাকীৰ ভাষ্য। আচলতে চৰকাৰে যিটো কৰি আছে সেইটো আচলতে আমি মানিব লগা নহয়, কাৰণ 18 বছৰটো হ'ল প্ৰাপ্তবয়স্ক আৰু এতিয়া সংবিধানমতে হৈ আছে আৰু এতিয়া আমাৰ ভোটাধিকাৰ হিচাপে সাব্যস্ত হৈছে। গতিকে আগৰ যিটো বয়স আছিল 18 বছৰ, এই 18 বছৰে যেন চৰকাৰে ৰাখি থয় আৰু যে বৰ্তমান যিটো কৰি আছে 21 বছৰ, এইটো আমাৰ পক্ষে গ্ৰহণযোগ্য নহয়। কাৰণ 18 বছৰ হ'বলৈ হ'লে আমি দুখীয়া শ্ৰেণীৰ মানুহ, 18 বছৰলৈকে আমি ছোৱালীক পোহপাল দিয়াটো আমাৰ খুব অসুবিধা হ'ব। কাৰণ বৰ্তমান যিটো পৰিস্থিতি, এই পৰিস্থিতিত আমি 21 বছৰলৈকে ছোৱালী এটা ঘৰত ৰখা আমাৰ সম্ভৱ নহয়। গতিকে চৰকাৰলৈ আমাৰ কাতৰ অনুৰোধ জনাইছোঁ যেন 18 বছৰটো ৰাখে আৰু 21 বছৰটো এইটো যেন সংসদত বলবৎস নহয়। 2016-17 বিত্তীয় বৰ্ষৰ পৰা 2020-21 বিত্তীয় বৰ্ষলৈ অসমত 3192টা বাল্য বিবাহ নথিভুক্ত কৰা হৈছে। সংখ্যালঘু অধ্যুষিত ধুবুৰী জিলাত বাল্য বিবাহৰ হাৰ ৰাজ্যৰ ভিতৰতে সৰ্বাধিক। এই জিলাত 50.8% ছোৱালীয়ে 18 বছৰৰ আগতে বিবাহপাশত আবদ্ধ হয়। চুবুৰীয়া দক্ষিণ শালমৰা মানকাছাৰত এই হাৰ হৈছে 44.7% আৰু দৰঙত 42.8%, গোৱালপাৰাত 41.8% আৰু বৰপেটাত 40.1%। কিন্তু এই অঞ্চলৰ লোকসকলৰ মতে ধৰ্ষণৰ দৰে জঘন্য অপৰাধৰ সমাধান হৈছে ছোৱালীক কম বয়সতে বিয়া কৰাই দিয়া। আমাৰ নিউজ চেনেলবিলাকত প্ৰত্যক্ষ কৰিলোঁ যে কেন্দ্ৰীয় কেবিনেটে মেৰিজ এক্ট যিটো 18 বছৰ আছিলে ছোৱালীৰ ক্ষেত্ৰত, সেইটো 21 বছৰ কৰিলে। দুৰ্ভাগ্যজনক কথা হৈছে, যদি 21 বছৰ কৰা হয় তেনেহ'লে 21 বছৰ কৰাৰ লগে লগে আমাৰ বিভিন্ন ধৰণৰ সমস্যা গা কৰি উঠিব। সেই সমস্যাবিলাকৰ ভিতৰত আমাৰ আৰ্থিক সমস্যাও আছে বিশেষকৈ, আৰু বৰ মন কৰিবলগীয়া কথা যে আমি প্ৰত্যেক দিনাই নিউজবিলাকত দেখা পাই আছোঁ যে নাৰী ধৰ্ষিত হৈ আছে। যি সময়ত চৰকাৰে কৈ আছিল যে বেটী বচাওঁ বেটী পঢ়াওঁ, সেই সময়ত সকলো দিনাই যে ছোৱালী ধৰ্ষিত হৈ আহিছে, নাৰী ধৰ্ষিত হৈ আহিছে, এই যিটো সমস্যা, এই সমস্যাটো কিন্তু ব্যাপকভাৱে বাঢ়ি যাব। এইবাৰ এই মহিলাগৰাকীৰ ভাষ্য শুনক। এই মহিলাগৰাকীৰ মতে যদি ছোৱালী এজনীৰ বয়স 18 বছৰতকৈ অধিক হয় তেন্তে কলেজলৈ যাব আৰু তাৰ পিছত নিজে তাই পছন্দ অনুসৰি এজন ব্যক্তিক জীৱন সংগী হিচাপে বাছনি কৰিব। যদি বিবাহৰ আইনী বয়স 18 বছৰ হয় পৰিয়ালটোৱে তাইক তেওঁলোকৰ পছন্দ অনুসৰি কাৰোবাৰ সৈতে তাইক বিয়া কৰাই দিব পাৰে। মহিলা হিচাপে আৰু গাৰ্জেন হিচাপে মই একেই ক'ম, 18 বছৰ যিখিনি যিটো আছে চৰকাৰৰ সিদ্ধান্ত সেইটোৱেই থাকিব লাগে, তাৰ ওপৰত সেইটো মই মানি নলওঁ। 21 বছৰ হ'লে দিগদাৰ হ'ব, আমাৰ ছোৱালী আৰু ল'ৰাবিলাকে বহুত প্ৰব্লেম হ'ব। তাৰমানে আজিকালি ল'ৰা ছোৱালী কলেজত যেতিয়া পঢ়ে সিহঁতে নিজৰ কল্পনাটো নিজে কৰিব পাৰে, সেইকাৰণে 18 বছৰ হ'লে আমাৰ সমাজত কোনো দিগদাৰ নাহে, অসুবিধা নাহে। কিন্তু 21 বছৰ হ'লে আমাৰ সমাজত বা আমাৰ গাঁও অঞ্চলত দিগদাৰ হৈ যাব। এই বিধেয়কৰ জৰিয়তে বিজেপি চৰকাৰে এটা নিৰ্দিষ্ট সম্প্ৰদায়ক লক্ষ্য কৰি লৈছে। এই মন্তব্য অধিবক্তা জামছেৰ তালুকদাৰৰ। অধিবক্তাগৰাকীৰ মতে 21 বছৰলৈকে বহুতো দৰিদ্ৰ অভিভাৱকে ছোৱালীৰ যত্ন ল'ব নোৱাৰিব। এটা কমিউনিটিক, বিশেষকৈ এইটো ক'বলৈ গ'লে মুছলিম কমিউনিটিক এইটো মানে এটেক কৰাৰ কাৰণে, তেওঁলোকক মানে তেওঁলোকক হেকেলেকে হাৰাজ কৰাৰ কাৰণে এইবোৰ সিদ্ধান্ত মহিমতলীয়া সিদ্ধান্ত লয়। চাওক, যিটো 1875 যিটো এক্ট আছে, ইণ্ডিয়ান মেজৰিটি এক্ট, ওৱান হু ডমিচাইল ইন ইণ্ডিয়াৰ ভিতৰত যোনে থাকে যেন এইজ যেতিয়া 18 কভাৰ কৰে,
তেতিয়া সেই তেওঁক ট্ৰিট কৰা হয় এজন মেজৰিটি হিচাপে ট্ৰিট কৰা হয়। এতিয়া যদি ওঠৰৰ ওপৰত হ'লে আমি এজনী ছোৱালীক বিয়া দিওঁ, কিন্তু ওঠৰৰ ওপৰত গৈ কিনি যেতিয়া একৈছ হ'ব, যেতিয়া তিনিটা বছৰ, বহুত এনেকুৱা ঘৰত থাকিব, দেউতাক বয়স হৈছে, কিছুমান হয়তো কম যদি পঢ়া শুনা কৰিব নোৱাৰে, ছোৱালীক পঢ়া শুনা কৰিব, সেইবোৰ ছোৱালী কি অৱস্থা হ'ব? ইপিনে ধুবুৰীৰ অধিবক্তা মাছুজ্জামানৰ মন্তব্য, বাল্য বিবাহৰ সমস্যাটো কৰ্কট ৰোগৰ দৰে আৰু চৰকাৰে ইয়াক বন্ধ কৰিব বিচাৰে, কিন্তু ইয়াক বন্ধ কৰিবলৈ চৰকাৰে বাল্য বিবাহৰ মূল কাৰণলৈ যোৱা নাই। তেওঁৰ মতে নিম্ন আয়ৰ গোটৰ লোকসকলৰ মাজত অসম, ৰাজস্থান, হাৰিয়ানা আদি ৰাজ্যত বাল্য বিবাহ প্ৰচলিত, গতিকে চৰকাৰে দৰিদ্ৰতা আৰু শিক্ষাৰ ক্ষেত্ৰত থকা সমস্যাসমূহ সমাধান কৰাহে এতিয়া প্ৰয়োজন। প্ৰথমতেতো বস্তুটো দূৰৰ পৰা দেখিবলৈ ভাল, শুনিবলৈ ভাল যে বাল্য বিবাহৰ যিটো এটা প্ৰব্লেম, এটা কেঞ্চাৰৰ নিচিনা প্ৰব্লেম আছিলে, সেই প্ৰব্লেমটো হয়তো ছল্ভ কৰিবলৈ আপোনাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টে এইটো এটা নতুনকৈ বিল আনিছে, এইটো আইনতো পৰিণত হ'ব দুদিন পিছত। কিন্তু মোৰ যিটো মনত হয়, চেণ্ট্ৰেল গভৰ্ণমেণ্ট কওক অথবা ষ্টেট গভৰ্ণমেণ্টে কওক, তেওঁলোকৰ হেজাৰটা ইনডিচিশ্যনৰ ভিতৰত এইটো এটা ইনডিচিশ্যন হয়। উইদাউট গোয়িং ডিপ ইন টু দ্য প্ৰব্লেম, বাল্য বিবাহটো হয় কেলে? ভাৰতৰ বিভিন্ন অংশত চলি আছে, আপুনি ৰাজস্থানৰ পৰা ঝাৰখণ্ড, মধ্যপ্ৰদেশৰ আদিবাসী এৰিয়াৰ পৰা আৰম্ভ কৰি অসমৰ বিশেষকৈ মাইনৰিটি অঞ্চলত, যিসব অঞ্চলত বাল্য বিবাহটো প্ৰচলিত আছে, সেই সব জেগাৰ আপোনাৰ যি ধৰ্মই হওক, যি ভাষাই হওক, যি ৰাজ্যই নহওক কিয়, এটা কথা কমন দেখা যায়। এক নম্বৰ কথা যে সেই সব অত্যন্ত লো ইনকাম গ্ৰুপৰ মানুহ, তেওঁলোকৰ খাবলৈ নাই, দিনে আনি দিনে খোৱা বিধৰ, তেওঁলোকৰ মাজত, তেওঁলোকৰ সমাজত বাল্য বিবাহটো চলিছে। গতিকে বাল্য বিবাহটো যেতিয়ালৈকে, এই বাল্য বিবাহৰ লগত বেলেগ কিছুমান প্ৰব্লেমো সাঙুৰ খাই আছে, যিসব চৰকাৰে হয়তো তেনেকৈ চকু দিয়া নাই। এটা কুইক ফিক্স চলিউশ্যন হিচাপে তেওঁলোকে ভাবিছে যে এটা আইন আনি ল'লোঁ, চবে আইন মানিবলৈ আপোনাৰ হেৰি হ'ব, ৰেডি হ'ব। কলগাছিয়াৰ পৰা জাভেদ আলী আৰু ধুবুৰীৰ পৰা আমিনুৰ আহমেদৰ সহযোগত নিউজ টেক্স ৰিপৰ্ট, টাইম 8।